আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰাই জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে প্ৰেমত পৰিব পাৰিম নেকি? সবটো ঠিকে আছে। তুমি আন দহজন মানুহৰ দৰে নহয়, হ'ব নোৱাৰা। হোৱা হ'লে আজি সাধাৰণ চৰকাৰী চাকৰি এটাৰ বাবে ইমানখিনি কষ্ট কৰিব লগা নহ'লহেঁতেন চাগে। মোৰ ফেচ টু ফেচ কথা, দেৱানন্দ কাকতিৰ অৰ্থাৎ মোৰ পাপাৰ ইয়াত ফুচি থকা ফাইলটো পাছ হ'ব লাগে। হ'ব হ'ব, বৰুৱাদাই কিবা এটা কৰি দিব নহয়। মই বৰুৱাদাৰ লগত কথা পাতিম নহয়, তুমি খালি উগ্ৰ নহ'বা। কি কথা কৈছে ৰাজখোৱা? সেই ফাইলটোত বহুত অবজেকশ্যন আছে। বৰুৱাদা, সিহঁতৰ বহুত ওপৰলৈকে হাত। ইচ্ছা কৰিলে সিহঁতে সেই সকলোবোৰেই কৰিব পাৰে। যি কৰে কৰক, মুঠতে মই এইবোৰ কাম কৰিব নোৱাৰোঁ। আৰু ৰাজখোৱা, আপুনি মোক এইবোৰ কাম কৰিবলৈ পৰামৰ্শ দিব লাগেনে? বৰুৱাদা, আপুনি মোক ভুল বুজিছে। মই আপোনাৰ আৰু আপোনাৰ ঘৰখনৰ কথা চিন্তা কৰিহে কৈছোঁ। আপুনি আপোনাৰ ঘৰৰ কথা চিন্তা কৰক। হেৰা, যোৱাচোন, পানী এগিলাচ মোলৈ লৈ আহা। যোৱা, আপোনালোক দুয়োজন ইয়াৰ পৰা যাওক। যি কৰিব লাগে মই অকলে কৰিম। আমাৰ ছাৰৰ আজি খংটো বেছিকৈ উঠি আছে চাগে। তুমি ইয়াত প্ৰশ্ন কৰি থাকিব নালাগে। যোৱাচোন যোৱা। বৰুৱাদা, আপুনি মই হাজাৰ চেষ্টা কৰিলেও দেশখন যিটো ছিষ্টেমত চলি আছে আমি ওলোটাকৈ চলাব পাৰিম জানো? এক মিনিট, আপুনি আপোনাৰ বুকুত হাত থৈ ক'ব পাৰিব যে ওলোটাকৈ ঘূৰাত আপুনি এক বিন্দু হ'লেও কেতিয়াবা সহায় কৰিছোঁ বুলি? মই জানো, লাভ নাই। আত্মসমৰ্পণ সততাৰ ৰথৰ চকাত মামৰে ধৰিছে। দুৰ্নীতিৰ ঢৌত উঠি বাঢ়ি যাবলৈ সকলো ৰেডি। আপুনি মই কি কৰিব পাৰিম? আপুনি মোক এটা কথা কওকচোন। ৰাতিপুৱা শোৱাৰ পাতি এৰাৰ পৰা পুনৰ শোৱা পাতিলৈ ঘূৰি যোৱালৈকে আমি সময় পালেই বৰৰ সমালোচনা কৰোঁ আৰু বিজ্ঞজনৰ দৰে লোকৰ ওপৰত দুখ জাপি দি এক নিৰ্দিষ্ট দূৰত্ব বজাই ৰাখোঁ। সেইবোৰ কৰিবলৈ অতি সহজ, কিন্তু আমি কি কৰিছোঁ? আত্মসমৰ্পণ। আৰু এই দেৱানন্দ কাকতিৰ দৰে মানুহবিলাকে দেশত কিয় তপ্তপাই ফুৰিব পাৰিছে আপুনি জানে? আমাৰ এই আত্মসমৰ্পণৰ কাৰণে। মই নোৱাৰোঁ, লাগিলে মৰি যাম, কিন্তু এই দুৰ্নীতিৰ ওচৰত আত্মসমৰ্পণ মই কৰিব নোৱাৰোঁ। কি হ'ল, আপুনি যাওক কামত লাগোকে, যাওক। হেল্ল' মিষ্টাৰ, মই আপোনাক চৰি কৈছোঁ। অ' ইটছ অ'কে। এতিয়াও মুখ ফুলাই আছে যে। মুখতকৈ আগত ভৰিটো যে ফুলিল, সেইকাৰণেতো মই তোমাক হস্পিটেললৈ লৈ গৈ আছোঁ। উপ্স, তুমি বুলি ক'লো দেই। অ'কে। খুন্দাটো অজানিতে হঠাতে মাৰিলোঁ যদিও ভালকৈ লাগিল। ভৰিটো উখহি উঠিছে, ভাগ্য ভাল উশাহটো যে লৈ আছোঁ। ইচ্ছা কৰিলে মই তোমাক তাতে পেলাই থৈ আহিব পাৰিলোহেঁতেন, ইমান কেয়াৰ কিয় কৰি আছোঁ? কিবা কাৰণত মই যদি মৰি থাকোঁ কেছ লাগে বুলি? কেছ? কেছলৈ ভয় কৰা ছোৱালী মই নহয় দেই। গম পাওঁ, গাড়ীখন দেখিয়ে গম পাইছোঁ। এইখন গাড়ী, এইখন মোক মোৰ পাপাই মোৰ বাৰ্থডে গিফ্ট মোকো দিছিল। বাৰ্থডে গিফ্ট দেউতাই? হা, থেংক গড যে তুমি সেইখন লৈ নাহিলা, আদাৰৱাইজটো এনেকৈ লগ পোৱাৰ সুযোগেই নহ'লহেঁতেন। ধন্যবাদ। পিছে
দেউতাই মোক বার্থডে গিফট গাড়ি দিয়া নাছিল, এটা কলম দিছিল। সেইকাৰণে আজি এনেকৈ লগ পোৱাৰ সৌভাগ্য হল। অন্তত বেছি যে একো নহল। মই খুন্দাটো মাৰোঁতে তোমাৰ হাতৰ পৰা পৰি যোৱা চাৰ্টিফিকেটৰ ফাইলটো দেখিছিলোঁ। অঁ, সেইখিনি ওলাই পৰিল। মই গোটেইখিনি সামৰি লৈ আহিছোঁ। তুমি দেখিছোঁ বেষ্ট টেলেণ্টেড। কিয়? মোক দেখিলে কিবা মূৰ্খ নিচিনা লাগে নেকি? না না, ইউ লুক স্মাৰ্ট এণ্ড হেণ্ডছম। বৰ্তমান মই ভালেই আছো, তই খালি সোনকালে হস্পিটেললৈ আহ। কিন্তু দেউতাক? হা? না, মা দেউতাক এতিয়া জনাব নালাগে। দৰকাৰ হলে মই পাছত ক'ম। মই 20 মিনিটত পাই আছো, তই ফোন ধৰ। কথাবোৰ ভালদৰে নকয় নহয় এইবোৰে। কি হলো? কোনে ফোন কৰিছে? হে আধো, মানে মোৰ লগৰ ছোৱালীজনী ফোন কৰিছিলে। তোৰ লগৰ কোন ছোৱালী? সেইবোৰ বাদ দিয়াচোন, মই ইমিডিয়েট যাব লাগিব। সি মানে তাই বৰ বিপদত পৰিছে অ। তুমি কিটচেনৰ কামখিনি কৰিবাচোন। তোৰনো এনে কোন বান্ধৱী ওলালো এনেকে গৈ তই উদ্ধাৰ কৰিবগে লাগে? ৰাম, তুমি বুজি নাপাবা, মই আহি পেলাই ক'ম। এতিয়া মোৰ লেকচাৰ মাৰি থাকিবলৈ সময় নাই। অ মা, হেৰি শুনাচোন, তোমাৰ হাতত পইচা আছে যদি দিয়াচোন। হে, মোৰনো ক'ত পইচা থাকে বাৰু কচোন, দুটামান আছে বজাৰ কৰিবলৈ, তোক আকৌ কেলে দিম? ৰাম দিয়াচোন, মই একো বেয়া কামত খৰচ নকৰোঁ নহয়, কথাটো শুনিলে তোমাৰো দিবলৈ মন যাব। তেন্তে ক আকৌ। সেইবিলাক গৈ থাকিবলৈ এতিয়া সময় নাই, ইচ্ছা কৰা ইমাৰ্জেঞ্চি। দেউতাই বেলেগে থোৱা আছে যদিও দিয়া। মই নোৱাৰো দেই। ইচ্ছা কৰা মা, একো বেয়া কামত খৰচ নকৰোঁ তোৰ, আৰু খৰচ নহ'লেও উভতাই দিম, মোৰ শপত। তোৰ পৰা মই নোৱাৰো আৰু দেই। হে ভগৱান, মোৰ আধলিৰ যেন একো নহয়, তাক ইঞ্জিনিয়াৰ বনালা, আজিলৈকে তো মোৰ সকলো কথাই ৰাখিছা। আৰু এটা কথা ৰাখা প্লিজ, মই জানো এইটো কমপ্লেইন কৰা সময় নহয়, কিন্তু মায়ে পইচাকেইটা আনালৈকে কৰিছোঁ। মইতো ৰাতিপুৱা শোৱাৰ পৰা উঠাৰ লগতেই তোমাক কওঁ যে মোৰ মা দেউতাৰ ইহঁতৰ যেন একো নহয়, কিবা যদি অমংগল হ'বলগীয়া আছে যে মোৰেই হওক। ইহঁতকেইটা বৰ আলসুৱা, কষ্ট সহ্যই কৰিব নোৱাৰে। কি বলগীয়া আছো? দিয়া দিয়া দিয়া। আৰু শুন, পইচা যেনেকৈ নিছ তেনেকৈ উভতাই দিবি, কিন্তু কৈছো নহয়। হে ভগৱান, তুমিতো বুজি পোৱা। হেল্লো মিস ৰেখা, খুব লৰালৰিকে যোৱা দেখিছো। বহুত ডাঙৰ প্ৰবলেম এটা হৈছে। কিবা সমস্যা হৈছে নেকি? মই কিবা হেল্প কৰিব পাৰো নেকি? হেল্প? এক মিনিট ৰ'ব। আহি আছো দেই, বলক বলক। What's the problem? এই ইংলিছ মাছত বলক বলক, জলদি বলক বলক, অকণ জলদি। এজনীয়ে চাগে ঘৰত গোটেইখন হুলস্থুল লগাই দিছে। মই তোমাৰ কেয়াৰ লোৱাত অলপো কৃপণালী কৰা নাই যেন পাওঁ, তথাপিও মইতো ঘৰত খবৰ দিব লাগিব। মই ডক্টৰক লগ পাইছিলোঁ, তেওঁ তোমাৰ এক্সৰে চাই কৈছে যে কোনো চিন্তাৰ বিষয় নাই। ঠিক আছে বাৰু, চিন্তাৰ বিষয় নাই, কিন্তু মই 10-15 দিনমানতো বিচনাখনত পৰি থাকিব লাগিব। আৰু মই তোমাক আগতেও কৈছোঁ, ইমান এক্সপেঞ্চিভ হস্পিটেললৈ তুমি ননাহলো হ'লহেঁতেন। টকা পইচাৰ কথা কোনে চিন্তা কৰিবলৈ দিছে? মই তোমাক কষ্ট দিছোঁ, মোৰ যথেষ্ট বেয়া লাগিছে, আই এম সো সৰি। কিন্তু তোমাক যিমান সোনকালে পাৰো সুস্থ কৰাটো মোৰ দায়িত্ব বুলিহে মই তোমাক ইয়ালৈ লৈ আহিছোঁ। আজি এটা কোম্পানীত মোৰ এটা ইণ্টাৰভিউ আছিল। তোমাৰ হাতত থকা চাৰ্টিফিকেটবোৰ দেখিয়ে মই গম পাইছিলোঁ। তেতিয়াহ'লে তুমি এইটোও গম পাইছা আজি মোৰ লাইফৰ কিমান ডাঙৰ লষ্ট হৈছে? বাপৰে, মই তোমাক বাৰে বাৰে সৰি কৈয়ে আছোঁচোন। তোমাৰ সৰিটোৰ পিঠিত উঠি মই এতিয়া ইণ্টাৰভিউ দিব পাৰিম? মই অজানিতে কৰা এক্সিডেণ্ট এটাৰ বাবে বাৰে বাৰে সৰি কৈ আছো, এণ্ড ইউ আৰ বিহেভিং সো ৰুডলি উইথ মি, দিছ ইজ আনফেয়াৰ। আই এম সৰি, একচুৱেলি মোক চাকৰি এটাৰ খুব প্ৰয়োজন। অ'কে, মই হেল্প কৰিম। হেল্প? মোৰ দেউতাৰ এখন ফাৰ্ম আছে, তেওঁ এইখন চহৰৰ এজন নাম কৰা কণ্ট্ৰেক্টৰ।
এতিয়া নিশ্চয় বিশ্বাস হৈছে যে মই তোমাক হেল্প কৰিব পাৰিম। কাৰ এখনে আহি মোক খুন্দিয়াই দিলে। মা কসম, তার নাম না জানো কোন হে, ধরিল দুটা কান্তলে সলগাড়িব নয়লি। কথা বুঝ, শুনি তো ল। শুনি বলে কি আছে, সি তো খুন্দি আছে তো, সি কনা নে অন্ধ। আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট, মাখনেরে ভরা নিমখিয়া সোয়াদ। আগবহাইছে সেফলন অ্যান্টিসেপটিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড। আরে হ্যালো রেখা, চে গুছিয়ে গল নহয়, মই ইয়ালে কিয় আইছো একো গমে নাপালো। ইমানকে সুধিলো দেরি হব নেকি, পিছত কম বলে গুছিয়ে গল। শিট, প্রবলেমটো হওয়া নাই গো। আরে কি হল তোর, কেনেকে হলে রাস্তায় গে থাকতে কার এখন মোক খুন্দিয়াই দিলে। মা কসম, তার নাম না জানো কোন হে, ধরিল দুটা কান্তলে সলগাড়িব নয়লি। তই মনে মনে থাকিবি দে, মাথাটো বেয়া হৈ নাযা নেকি? অ হেল্লো, এক্সকিউজ মি, এ ইংলিছ পিছত চাওঁ তই ক'ত দুখ পাইছ। কোন? মই রশ্মি, রশ্মি কাকতি। অ্যাকচুয়ালি মই মানে মানে এওঁই এক্সিডেন্ট হওয়ার পাছত তেওঁ গাড়ি উঠাই মোক হসপিটাললৈ লৈ আহিলে। থ্যাংক ইউ দে, এই আধলিটো মানে মানে ই মোৰ ভাইটি, ইহঁতৰ কিবা এটা হলে কে মোৰ মাথাটো বেয়া হৈ যায়। অন্তত তুমি ইয়াক হসপিটাললৈ যাই লৈ আহিছা, কিন্তু ইয়াক খুন্দিয়া মানুহটো দেখিছিলা নেকি? তার গালত একটা প্রকাণ্ড স্বর শুধাব নোৱাৰিলে মোৰ মাথাটোৱে কামেই নকৰা হৈ থাকিব। ঐ সা, মই অকণমান দুখ পাইছো, দুদিনমানৰ পাছত ভাল পাম তো। আৰু ৰবচোন, এক্সিডেন্ট কোনেও কৰো বুলি নকৰে। অ নকৰে, কিন্তু গাড়ী চলাওঁতে এটা চকুকেইটা পকেটত লৈ ফুৰিছিল নেকি? হি, তই বুজা নাই, ভুলটো মোৰেই আছে, মইহে গাড়ীখনৰ সন্মুখত আহি পৰিছো। গাড়ীখনৰ কি ব্ৰেক নাছিল? তই একেটা কথাকে কিয় পাগলি থাক বাৰু? ঐ সা, এইবোৰ বাদ দে, এক্সিডেণ্টো হৈ মোৰ এক প্ৰকাৰ ভালেই হ'ল, মই এওঁক লগ পালোঁ। মানে মানে ইন্টারভিউটো দিয়ার পাছত হে সাকৰিটো যে ময়েই পাম তার জানো কিবা গ্যারান্টি আছিল? কিন্তু এতিয়া পাবই। কেনেকে? লেঙেরা হলে সাকৰি পায় নেকি? হেই, এওঁলোকৰ এখন ডাঙৰ ফার্ম আছে, বয়লার ফার্ম, বাপেক কন্ট্রাক্টর, এখন ডাঙৰ কনস্ট্রাকশন ফার্ম আছে, বুঝলি মূর্খ। আর মই পাপাক কই এওঁৰ কাৰণে এটা সাকৰি ঠিক কৰিবলৈ কৈছো। হসা, এক মিনিট। সরি হ্যাঁ বাইদেউ, তেনে কয় মানে যাক আমি ইংলিশত ম্যানারলেস বলে কম। মা, দাদা আহিলে না? নাই অহা, ও তোর ইন্টারভিউ বা কেনেকুয়া হল? আরে বেয়ানো কেলে হব, এরাও তার কিবা এটা হলে দেউতারে উশাহ লব পারিব, বুঝছ? সঁচাকে এই অকণমানি ভাড়াঘরটোত থাকি থাকি আমনি লাগে। আহা, ঘর ডাঙর সরুর লগত মানুষের শান্তি নির্ভর নকরে নহয়, মানুষের মনটোহে আসল কথা। এই যে দেখিছ ডাঙর ডাঙর ঘরবুর অট্টালিকাবুর, তাত থকা মানুষবুর মনবুর শান্তিত থাকে বলে নাভাবিবি, গতিকে জি পাইছ তাতে সন্তুষ্ট থাকি আনন্দ লভিবলে চেষ্টা করলে মানুষের জীবনলে সুখ আর শান্তির নিজরা বয়। এইখিনি কথাকে শুনি শুনি ডাঙর হইছো মা, আমনি লাগিছে আর। হেরো, তহতর প্রয়োজনবুর পুরাবলে দেউতার আকো ডাঙর অফিসার নহল নহয়, দেউতাতকৈ তলৰ মানুহ বহুত ওপৰলৈ যোৱা দেখিছো,
আমার জনহে একেবারে ধর্ম যুধিষ্ঠি। মই দেউতাৰলৈ বিয়া হৈ অহাৰ দিনাখনে দেউতাৰে মোক কৈছিল, তেওঁ এটা সাধাৰণ চৰকাৰী চাকৰি কৰে, গতিকে তেওঁৰ সামৰ্থ্যৰে আমাক যি পাৰে সকলো দিব, তাতকৈ যাতে আমি বেছি আশা নকৰোঁ, তেওঁৰ সন্মানখিনি যাতে আমি চাওঁ। তেওঁ দুৰ্নীতি ঘীণ কৰেও। হ'ব দিয়া, এক এখন ৰেকৰ্ডৰ একেখিনি কথা এতিয়া একেবাৰে ফেডেড হৈ গৈছে। আচলতে দেউতাই তোমাৰ প্ৰথমতেই পাখি কাটি থৈছে। মোৰতো লাগে তহঁতহে বেছি উৰিব খুজিছ, গতিকে কথাবোৰ চিন্তা কৰিবি, পাখি অনুপাতেহে উৰিব লাগে। হ'ব মা, মোক আৰু তুমি কিমান লেচন দিয়া, মোৰ ভোক লাগিছে, খাবলৈ দিয়া। হস্পিটেলত ডেটিং ষ্ট্ৰেঞ্জ। তোমাৰ এক্সিডেণ্ট হোৱাৰ বাবে তেওঁ ইমান হাইপাৰ হৈছে, তথাপি ইমান মেনাৰলেছ, ইমান বিহেভিয়াৰ নজনা মানুহ মই ফাৰ্ষ্ট টাইম দেখিলোঁ। হাউ ষ্ট্ৰেঞ্জ। জানো তুমি মোৰ কথা নৰখাকৈ নাথাকা, কিন্তু তোমাক মই অকণমান বেয়া পাইছোঁ, কাৰণ ইমানখিনি কষ্ট দিয়াৰ পাছতহে ভাইটিক তুমি চাকৰিটো দিলা। বাৰু যি কি নহওক দিলাতো, থেংক ইউ। এতিয়া মই মাক এটা ফোন কৰি লওঁ, অ'কে? জানো ক'লৈ ওলাই গ'ল, লগৰ এজনী বিপদ বুলি হুৰমূৰকৈ ওলাই গ'ল দেখোন, যাওঁতে মোৰ পৰা পইচা কেইটামান লৈ গৈছে। অঁ ক, ক'ত আছ? মই হস্পিটেলত আছো শিকি। এ শিকি শিকিকে মাথা বেয়া নকৰিবি, কিন্তু কৈ দিছো। এ হ'ব দে, টেনচন ল'ব নালাগে, মাক কবি আধলিৰ এক্সিডেণ্টটো হৈ ভালহে হ'ল, বেলেগ একো হোৱা নাই, ভৰিত অকণমান দুখহে পাইছে। কি দাদাৰ এক্সিডেণ্ট? কি বাবাৰ এক্সিডেণ্ট? ক'ত? ডাঙৰ কথা, কোনে ফোন কৰিছে, কেতিয়া হৈছে কচোন, ৰবাচোন। এই তাতকে ডাঙৰ খবৰটো শুন আকৌ, আমাৰ আধলিৰ চাকৰি হ'ব। মই তহঁতক কোৱা নাছিলো নে ভগৱানে মোৰ কথা শুনিবই বুলি? মইতো লগৰ ছোৱালীজনীৰ সমস্যা বুলিহে কৈছিলো, বেছি হৈছে। মই তালে ফোন কৰো, ৰবাচোন। তাই কি ক'লে? ৰবা না তুমি অকণমান সময়। হেল্ল' অক, কি হ'লো তোৰ? বাই পাগলীৰ দৰে কিনো ক'লে একো বুজিবই নোৱাৰিলো। তাই মানে তহঁতক জনালে? একো বিশেষ হোৱা নাই অ, তহঁতে চিন্তা কৰিব নালাগে। আচ্ছা ঠিক আছে, হ'ব দে। এক মিনিট, হেল্ল' মিছ ৰেখা, মোৰ এতিয়া টাইম নাই। মানে তুমি ইয়ালৈ কিয় আহিছা কথাটো নোকোৱাকৈ যাব ন? কিয়? অ' মানে অথনি বাইকত আহি থাকোঁতে কিমান সুধিলোঁ, তুমি অকল চলোৱাত মনোযোগ দিবলৈ ক'লা, তাৰপিছত ইয়ালৈ আহি বাইকৰ পৰা নামি গুচি গ'লা। এতিয়া তোমাক মই বিচাৰি বিচাৰি হাইৰাণ হৈ গ'লোঁ, তুমি মোক কথাটো নোকোৱাকৈ ইয়াৰ পৰা যাব নোৱাৰো। মোৰ কিমান টেনচন হৈ আছে আপুনি কি বুজিবহে? আৰু এক মিনিট, এই মিষ্টাৰ, মোক দম দিবলৈ আপুনি কোন? মই দম দিছোঁ, সেয়া মোৰ মৰমৰ দাবী। তুমি এতিয়া যদি প্ৰকৃত কথাটো নোকোৱা, ইয়াৰ পৰা তোমাক মই যাব নিদিওঁ, ইয়াতে বহি ধৰ্মঘট কৰিম, এনক্লাব জিন্দাবাদ, আমাৰ দাবী মানিবই লাগিব। মোৰ বাইকত উঠিব মন গ'ল, উঠিলোঁ, বেয়া পালে। এই ৰবাচোন, ৰবা ৰবা, বাইকত উঠিব মন গ'লে এজনী গাভৰু ছোৱালীয়ে এটা ডেকা ল'ৰাৰ লগত কি পাৰ্কত ডেটিং মাৰিব যায়? মই হস্পিটেললৈ আহিলোঁ, হ'ল। হস্পিটেলত ডেটিং ষ্ট্ৰেঞ্জ। মই বুজিছোঁ, তোমাৰ এক্সিডেণ্ট হোৱাৰ বাবে তেওঁ ইমান হাইপাৰ হৈছে, তথাপি ইমান মেনাৰলেছ, ইমান বিহেভিয়াৰ নজনা মানুহ মই ফাৰ্ষ্ট টাইম দেখিলোঁ, হাউ ষ্ট্ৰেঞ্জ। তেওঁ তোমাৰ বা? এনিৱেইজ, তোমাক সোনকালে ৰিলিজ দি আছে। আই এম ছৰি, মাজে মাজে তাইক লৈ আমি কেতিয়াবা বৰ লাজত পৰোঁ, কেতিয়াবাতো নিজৰ বা বুলি ক'বলৈ লাজ লাগে। এইখিনি সহায় কৰাৰ বাবে ধন্যবাদ।
প্রয়োজন হলে এনেকুৱা সহায় মই তোমাক গোটেই জীবন কৰিবলৈ প্ৰস্তুত। কাকো ভালি পাব নাজানো নেকি? মই মোৰ ঘৰখনক ভাল নাপাওঁ, মোৰ ভাইটি ভনীক মৰম নকৰো, এইবোৰ কথা ভগৱানে বিশ্বাস নকৰে। ঐ, তই ভাবিলেও এনেকৈ পপকাই ভাবি থাক কিয়? তই ভাবিলে মুখৰ পৰা ওলাই গ'লে কি কৰিম কচোন? তোৰ ভাৱনাৰ বাকচটোক তলা মাৰি থ। কাৰো টান কথা শুনাৰ অভ্যাস মোৰ একেবাৰেই নাই। শুনক, মোৰ নাম ৰেখা। চিধা চিধি কথা ক'লে মই সৰলৰেখা, কিন্তু তেৰা বেকাকে কথা ক'লে বক্ৰৰেখা হ'বলৈ মোৰ বেছি সময় নালাগে। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, জকি অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টি ভি এছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ মাই গড।